वेलकम बैक टू माय चैनल गाइस। आई होप आपनलोग सकलो ভালে আছে। আজি মই আছো মৰাণত। মৰাণত মোৰ নিজৰ ফ্ৰেণ্ডজনৰ ঘৰত আছো। আজি আহিছিলোঁ ইয়াত এটা 24 চেলেঞ্জ কৰিবলৈ কাৰণে, কিন্তু কি হ'ল মানে কথাটো, আজি আহি থাকোঁতে পুলিচে ধৰিলে। লগালৰ বজাৰ কৰিব নোৱাৰিলোঁ, 12টা বাজি গ'ল। তাৰপিছত আৰু আহিলোঁ, কিন্তু যেনে তেনে আমি যোগাৰ কৰিলোঁ। অকল চিকেন অলপ পালোঁ আৰু ঘৰৰে মছলা যিখিনি আছে সেইখিনি লৈ পেলাই আজি বনাই দিওঁ এটা নতুন ৰেচিপি। একদম ইজি ৰেচিপি হয় আৰু ৰেচিপিটোৰ নাম হৈছে চিকেন উইথ টমেটো। এয়া দেখিছে চিকেন, চিকেনটো আমি দুভাগত কৰিছোঁ। পৰ্চন যোনখিনি দেখাইছোঁ এইখিনি মই বনাম, আৰু বাকী যোনখিনি ৰাখিছোঁ সেইখিনি আমাৰ ডিপুৱে বনাব। ডিপু মানে কোনটো আপোনালোকে জানিছেই, আপোনালোকক মই সব ভিডিঅ'ত কৈয়ে থাকোঁ ডিপু কোন হয়। তেনেহ'লে আহক আমি ডিপুক এতিয়া আৰম্ভ কৰোঁ। এয়া ডিপু আহিছে। ইয়ে ডিপু, আৰু মই এতিয়া বনাম। এয়া পিঁয়াজ, ভূমি পূজা এয়া দেখিছে আমাৰ দুইটা চিকেনৰ কাৰণে পিয়াজ একদম ৰেডি হৈ গৈছে। এইটো হাফ চাৰ্কেলত কাটিছে আৰু এইখিনি একদম ফাইনলি চপ কৰি লৈছোঁ। এয়া চাওক একদম ধুনীয়া চপ হৈ গৈছে। এতিয়া আমাক লাগিব বিলাহী, আৰু আমি এই বিলাহীকেইটা বইল কৰি ল'ম। বিলাহী কনকাষ্ট কৰাৰ টাইমত আমি সদায় এই ওপৰত যোনটো আছে ইয়াত আমি এটা মাৰ্ক বনাব লাগে। এয়া চাওক, ইয়াত দেখিছে এনেকৈ আমি এটা মাৰ্ক বনাই ল'ম আৰু পানী উতলাৰ পিছত ইয়াত দি দিম এটা নাই হোৱা দিবলৈ। দেখক কেনেকুৱা লাগিছে আজি। এতিয়া এই বিলাহী আমি ইয়াত দি দিম, গৰম হৈ গৈছে পানী। এয়া দেখিছে বিলাহী একদম ধুনীয়া সিজি গৈছে আৰু ইয়াৰ স্কিনটো ওলাই গৈছে। এনেকৈ আমি স্কিনটো পিল কৰি ওলাই দিম। এনেকৈ আমি স্কিনটো পিল কৰি দিম। দেখিছে আমি ধুনীয়াকৈ পিল কৰি লৈছোঁ। এয়া আমি পিল কৰি ল'ম, পিল পিলাৰ পিলেজ। পাৰফেক্ট। ইয়াত দি দিলোঁ নিমখ, হালধি, ভালদৰে সানিম। ইয়াত পেন গৰম কৰি আছোঁ, ইয়াত আমি অইল দি দিম। এতিয়া চিকেনখিনি ফ্ৰাই কৰি ল'বলৈ অলপ বেছিকৈ তেল দিব লাগিব। ইয়াত আমি মেৰিনেট কৰি থোৱা চিকেনখিনি দি দিম ফ্ৰাই হ'বলৈ। अभी हम इसको हल्की आंच में पकाएंगे। ये की दिला रिफाइन, ये की दिला तुम्ही इतना लगे एक नहीं दिया। अरे तेल दुए आसले गया तुम मांखो भी आही गोसु। हां ये मांखो भी नहीं आही। कश्मीरी में तो लोग भी लड़ाए आसे लगा बेसी के पड़ीले। আৰু এয়া মোৰ চিকেন দেখিছে ধুনীয়াকৈ হৈ গৈছে। কপিৰাইট মিউজিক লাগিব।
ये बड़ी अच्छी बात कही आप। ठीक है, मांसा हो गल तैयार आधा घंटा ते यार मैं दालचीनी दी दिलु इलायची और लौंग तेजपात प्याज खिनी दी दिम পিঁয়াজখিনি লৰাই লওঁ গোল্ডেন ব্ৰাউন হোৱালৈকে আৰু গেছটো কমাই দিওঁ। জিঞ্জাৰ গাৰ্লিক পেষ্ট, টমেটো পিউৰি পাউডাৰ, কাশ্মীৰী মিৰ্চ পাউডাৰ, জিৰা পাউডাৰ, গৰম মচলা, চফ পাউডাৰ, এয়া আমাৰ টমেটো চিকেন একদম ৰেডি। ৱাও, বলক এতিয়া আমি এইখিনি ডিছ আউট কৰি লওঁ। ৱাও, ইয়াৰ ড্ৰাই ফ্ৰাই দেখিছে, ইয়াত কি কি দিলা? এতিয়া বেছি একো নাই দিয়া, পিঁয়াজ, আদা, নহৰু, তেল আৰু মাংস আৰু আলু, একদম চিম্পলকৈ বনাইছোঁ। ইয়াতকৈ চিম্পল আৰু একো নাই। পইচাটো মইলা ৰাখিলেও নাথাকে, বেপাৰ মোৰ কইলা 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 আমি বহি গ'লোঁ খাবলৈ কাৰণে। ইয়াত দুটা চিকেন বনি গ'ল, বহুত উৎপাত কৰি মেলি বনালোঁ, ভাগৰ লাগি গ'লগৈ লাষ্টলৈকে। যদি আপোনালোকে ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। অনাগত দিনসমূহ আপোনালোকৰ শান্তি, সুখৰ আৰু আনন্দৰ হওক এই কামনাৰে। বাই বাই।